নমস্কাৰ, তেলীৰ জাৰ্নেল ভাউচাৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব, আৰু ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি ইতিমধ্যে কেইবাখনো ভাউচাৰৰ কথা আলোচনা কৰিলোঁ। কণ্ট্ৰা ভাউচাৰ এখন এনেকুৱা ভাউচাৰ যিখন ভাউচাৰত বেংকৰ লেনদেনবিলাক কৰা হয়, যেনে আপুনি বেংকত কেছ পইচা থৈছে বা বেংকৰ পৰা কেছ পইচা উলিয়াইছে, বা ধৰক দুটা বেংকৰ আপোনাৰ একাউণ্টছ আছে, তো সেই দুটা বেংকৰ মাজত আপোনাৰ লেনদেন হ'ব পাৰে। ষ্টেট বেংকৰ পৰা উলিয়াই ধৰক আপুনি ইউকো বেংকত থৈছে, বা ইউকো বেংকৰ পৰা উলিয়াই আপুনি ষ্টেট বেংকত থৈছে, এনেকুৱাবিলাক এনেকুৱা লেনদেনবিলাক কণ্ট্ৰা ভাউচাৰত কৰা হয়। আৰু পে'মেণ্ট ভাউচাৰ, আমি ইতিমধ্যে পে'মেণ্ট ভাউচাৰ পাইছোঁ যে পে'মেণ্ট ভাউচাৰত আপুনি যিবিলাক আপোনাৰ খৰচ হ'ব, যেনে ধৰক আপোনাৰ চেলাৰি দিব বা আপুনি ঘৰ ভাড়া দিব, তেনেকুৱা এণ্ট্ৰিবিলাক পে'মেণ্টত কৰা হয়, পে'মেণ্ট ভাউচাৰত কৰা হয়। ধৰক আপুনি কিবা বস্তু বাকীত কিনিছিল, তো এতিয়া আপুনি ধৰক পইচাটো দিব বিচাৰিছে, তো এনেকুৱাবিলাক আপুনি পে'মেণ্ট ভাউচাৰত কৰিব পাৰিব। হয়তো এইটো বেংক যোগে আপুনি পে'মেণ্ট কৰিবও পাৰে, তো এনেকুৱাবিলাক লেনদেনবিলাক আপুনি পে'মেণ্ট ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। আকৌ আহিল ৰিচিপ্ট ভাউচাৰ, তো যদি আপুনি কাৰোবাৰ পৰা কেছ পইচা পায় বা চেক যোগে পাব পাৰে, তো এনেকুৱাবিলাক আপুনি ৰিচিপ্ট ভাউচাৰত কৰিব লাগিব। ধৰক আপুনি সুত পাইছে, ধৰক আপুনি ডিস্কাউণ্ট ৰিচিপ্ট কৰিছে, তো এনেকুৱা ধৰণৰ আপোনাৰ লেনদেনবিলাক আপুনি ৰিচিপ্ট ভাউচাৰত কৰিব লাগিব। আৰু আমি পালোঁ চেল ভাউচাৰ। আপুনি যিটো বিজনেছ কৰিব, সেই বিজনেছটোত যিটো আপোনাৰ প্ৰডাক্ট থাকিব বা যিটো আপোনাৰ যিটো বস্তুৰ বিজনেছ কৰিব, সেই বস্তুটো যদি আপুনি বিক্ৰী কৰে, তেতিয়াহ'লে আপুনি চেল ভাউচাৰত কৰিব লাগিব। আৰু সেই বস্তুটো যদি আপুনি কিনে, যিটো বস্তু আপুনি বিক্ৰী কৰিব, সেই বস্তুটো যদি আপুনি কিনে, তেতিয়া আপুনি পাৰ্চেছ ভাউচাৰত কৰিব লাগিব। কিন্তু আমি ব্যক্তিগত ব্যৱহাৰৰ কাৰণে কিছুমান সামগ্ৰী কিনিব লগা হয়, যেনে আপুনি ব্যৱহাৰ কৰা ফাৰ্নিচাৰখিনি, যেনে আপুনি ব্যৱহাৰ কৰা কাৰখন বা বাইকখন, যদি আপুনি কোম্পানীৰ কামত ব্যৱহাৰ কৰে বা বিজনেছৰ কামত ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপুনি সেইখন পাৰ্চেছ ভাউচাৰত কৰিব নোৱাৰে। কিয়? সেইবিলাক আপুনি ব্যক্তিগত ব্যৱহাৰৰ কাৰণে কিনিছে, তো তেনেকুৱাবিলাক ভাউচাৰ জাৰ্নেল ভাউচাৰত কৰা হয়, যিবিলাক কণ্ট্ৰা ভাউচাৰতো নপৰে, ৰিচিপ্ট ভাউচাৰতো নপৰে, পাৰ্চেছতো নপৰে, চেলতো নপৰে, তো তেনেকুৱা ভাউচাৰবিলাক আপুনি জাৰ্নেল ভাউচাৰত কৰিব লাগে। তো এতিয়া তেনেকুৱা এখন ইয়াত ভাউচাৰ আমি ক্ৰিয়েট কৰি দেখুৱাম যে সাধাৰণতে জাৰ্নেল ভাউচাৰ কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। আহক, তো তাৰ কাৰণে প্ৰথমতে মই F7 প্ৰেছ কৰিম জাৰ্নেল ভাউচাৰখন অ'পেন কৰাৰ কাৰণে, নতুবা এই ৰাইট ছাইডে থকা জাৰ্নেল অপশ্যনত ক্লিক কৰি দিম। লগে লগে জাৰ্নেল ভাউচাৰখন অ'পেন হৈছে। তো ইয়াত আমি প্ৰথমতে বাই দেখা পাইছোঁ, বাই মানে ডেবিট। আমি যিটো ব্যৱসায় কৰি আছোঁ, সেই ব্যৱসায়টোত ব্যৱহাৰ কৰাৰ কাৰণে যদি আমি এখন বাইক কিনো, তো সেই যিটো আমাৰ এণ্ট্ৰি হ'ব, কেনেকুৱা এণ্ট্ৰি হ'ব সেইখনত চাব। আপুনি ধৰক বাইকখন ইনষ্টলমেণ্টত কিনিব পাৰে বা বাকী কিনিব পাৰে, তো ধৰক বাইকখন কিনিছে, তো এতিয়া আপুনি নিশ্চয় এজেঞ্চিটোক টকা দিব থাকিব, তো তেনেকুৱা এটা এণ্ট্ৰি কৰিম। তো প্ৰথমতে ইয়াত যিহেতু বাই আছে, আমি ডেবিট যিটো কৰিব লগা থাকে আমি ইয়াত লিখিব লাগিব, বাই মানে ডেবিট। তো আমি গম পাইছোঁ যে ৰিয়েল একাউণ্টছৰ ৰুল মতে হাতলৈ অহা বস্তু বা সম্পত্তিক ডেবিট কৰিব লাগে। আপোনাৰ বাইকখন হাতলৈ আহিছে, সেইকাৰণে আমি বাইকখন এই বাইত বহুৱাব লাগিব। তাৰ কাৰণে আমি সোঁফালে যিখন লিষ্ট অফ লেজাৰ একাউণ্ট আছে, ইয়াত আমি বাইক একাউণ্টখন বিচাৰি উলিয়াব লাগিব ইয়াৰ পৰা। তো আমি ডাউন এৰো প্ৰেছ কৰি এনেকৈ বিচাৰিব পাৰোঁ, বা বি প্ৰেছ কৰি দিব পাৰোঁ। বি প্ৰেছ কৰিলে দেখা পাইছোঁ যে বি লেটাৰেৰে একো মানে লেজাৰ ক্ৰিয়েট কৰা হোৱাই নাই। তো নিশ্চয় গম পালোঁ যে আমাৰ বাইক যিখন আমি লেজাৰ বনাব লাগিছিল, সেইখন
বনোৱা নাই। তো আপুনি এই এন্ট্ৰিটো কৰি থকা সময়তে আপুনি ইয়াত লেজাৰ এখন ক্ৰিয়েট কৰি ল'ব পাৰে। তো তাৰ কাৰণে আপুনি কি এইখিনি ঠাই এক্টিভ হৈ থাকোঁতে আপুনি অল্টাৰ চি প্ৰেছ কৰিব লাগিব। অল্টাৰ চি প্ৰেছ কৰাৰ লগে লগে এই লেজাৰ ক্ৰিয়েশ্যনৰ এই উইণ্ডখন দেখা দিব আৰু ইয়াত আপুনি লিখিব পাৰে এতিয়া বাইক পাৰ্চেছ, বাইক একাউণ্ট, এই অব্লিক চি লিখিছোঁ। এতিয়া আহি গ'ল যে আমি আণ্ডাৰ গ্ৰুপ কোনটো ছিলেক্ট কৰিম। তো আমি সাধাৰণতে কৰোঁ কি যে কোনো বস্তু আমি যদি কিনো তেতিয়া আমি পাৰ্চেচ একাউণ্ট দিওঁ। এইখনতো আমি পাৰ্চেচ একাউণ্ট দিম নেকি, চাওক পাৰ্চেচ একাউণ্ট দিম নেকি। এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ যে আমি সেইবিলাক বস্তুতহে পাৰ্চেচ একাউণ্ট দিম যিবিলাক আমি চেল কৰিম। এই বাইকখন আমি চেল নকৰোঁ, এইখন আমি ব্যক্তিগত ব্যৱহাৰৰ কাৰণে কিনিব বিচাৰিছোঁ। তো সেইকাৰণে এইখন পাৰ্চেচ একাউণ্ট গ্ৰুপৰ আণ্ডাৰত নপৰে, এইখন পৰিব ফিক্সড এছেট। চাওক ইয়াত ফিক্সড এছেট আছে, আপুনি এফ প্ৰেছ কৰিলেও পাব। মই ইয়াত ফিক্সড এছেট ছিলেক্ট কৰি এই যে লিষ্ট অফ গ্ৰুপ আছে তাত ইয়াত ফিক্সড এছেটটো মই ছিলেক্ট কৰিছোঁ। তাৰপিছত ইণ্টাৰ প্ৰেছ কৰিছোঁ, আকৌ ইণ্টাৰ প্ৰেছ, আকৌ ইণ্টাৰ প্ৰেছ কৰি মই এখন একচেপ্ট কৰি দিছোঁ। এতিয়া আপুনি ইয়াত টকাৰ পৰিমাণটো লিখিব, ধৰক আপুনি 70,000 লিখিছে, ইণ্টাৰ প্ৰেছ কৰিব। এইবাৰ টু আহিছে, আকৌ এবাৰ ইণ্টাৰ প্ৰেছ কৰক, ইয়াত আহি গৈছে। এতিয়া আপুনি যিটো এজেঞ্চিৰ পৰা বাইকখন কিনিছে সেই এজেঞ্চিটোৰ নামটো ইয়াত বহুৱাব লাগিব, যিহেতু আপুনি এজেঞ্চিটোক টকাটো দিব থাকিব। তো এতিয়া কি কৰিব লাগিব, এই এজেঞ্চিটোৰ নামটো চাব সৌ চাইডে এই লিষ্ট অফ লেজাৰ একাউণ্টত। আপুনি যদি নাপায় তেতিয়া অল্টাৰ চি প্ৰেছ কৰিব লাগিব। অল্টাৰ চি প্ৰেছ কৰাৰ লগে লগে আকৌ সেই লেজাৰ ক্ৰিয়েশ্যনৰ উইণ্ডখন দেখা দিছে। আপুনি ইয়াত লিখিব লাগিব এজেঞ্চিটোৰ নাম, মই লিখি দিছোঁ বৰ্মন অটো এজেঞ্চি। ইণ্টাৰ প্ৰেছ কৰিছোঁ, আকৌ এবাৰ ইণ্টাৰ প্ৰেছ কৰিছোঁ। এইবাৰ আপুনি আণ্ডাৰ গ্ৰুপ কি ছিলেক্ট কৰিব। আমি সাধাৰণতে পাইছোঁ যে যিজন ব্যক্তিক বা যিটো প্ৰতিষ্ঠানক আমি টকা দিব থাকে সেইটো চান্দ্ৰি ক্ৰেডিটৰ্ছ একাউণ্টৰ আণ্ডাৰত পৰে, কিন্তু আমি ইয়াত চান্দ্ৰি ক্ৰেডিটৰ ছিলেক্ট নকৰোঁ। ইয়াত আমি ছিলেক্ট কৰিম কাৰেণ্ট লেবিলিটিজ। তো এনেকুৱা ক্ষেত্ৰত আপুনি কাৰেণ্ট লেবিলিটিজ ছিলেক্ট কৰিব। তো ইয়াত ইণ্টাৰ প্ৰেছ কৰিম, আকৌ এবাৰ ইণ্টাৰ প্ৰেছ কৰিম। চাওক মই আকৌ এবাৰ ইয়াত কৈছোঁ যে এনেকুৱা ক্ষেত্ৰত আমি কাৰেণ্ট লেবিলিটিজ ছিলেক্ট কৰিব লাগিব। এই বৰ্মন অটো এজেঞ্চি এই যিখন লেজাৰ ক্ৰিয়েট কৰিছোঁ, এই লেজাৰখন কাৰেণ্ট লেবিলিটিজ আণ্ডাৰ গ্ৰুপৰ ভিতৰত থাকিব। তো এইখিনি বুজি পালে, ইণ্টাৰ প্ৰেছ কৰিম, আকৌ এবাৰ ইণ্টাৰ প্ৰেছ কৰিম। ইয়াত আপুনি নেৰেশ্যন লিখিব। তো আকৌ এবাৰ কৈ দিছোঁ মই, তো কিয় আমি এই বাইক একাউণ্টটো আমি ডেবিট কৰিছোঁ। তো ইয়াত বাইক লিখাৰ লগে লগে ডেবিটত এইপিনে টকাটো উঠিছে, আৰু বৰ্মন অটো এজেঞ্চি আমি কিয় ক্ৰেডিট কৰিলোঁ, ক্ৰেডিটত লিখাৰ কাৰণে আমি ক্ৰেডিট চাইডে দেখা পাইছোঁ এইটো। তো বাইকখন ৰিয়েল একাউণ্টছত পৰিছে। তো ৰিয়েল একাউণ্টছৰ ৰুল মতে হাতত লোৱা বস্তু বা সম্পত্তিক ডেবিট কৰিব লাগে, আৰু অটো এজেঞ্চি এইটো পাৰ্চনেল একাউণ্টছত পৰিছে। তো এইটো পাৰ্চনেল একাউণ্টছৰ ৰুল মতে উপকাৰ দেউতাক ক্ৰেডিট কৰিব লাগে, সেইকাৰণে আমি ক্ৰেডিট কৰিছোঁ। নিশ্চয় এইখিনি বুজি পাইছে। তো এতিয়া আমি ইণ্টাৰ প্ৰেছ কৰি এনেকৈ আমি এইখন একচেপ্ট কৰিব লাগিব। আৰু এবাৰ ইণ্টাৰ প্ৰেছ কৰি আমি এইটো একচেপ্ট কৰি দিলোঁ। তো যদি আমাৰ এই ভিডিঅ'টো আপুনি চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, আৰু যদি আমাৰ চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব বুটামৰ কাষত থকা বেল বুটামটো টিপিবলৈ নাপাহৰিব, কিয়নো তেতিয়াহে আপুনি আমাৰ নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাব। আৰু আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।